এলগাইছটো আজি আমাৰ গাঁৱত এখন নাম আছে আই নাম বুলি কয় এইটো মানে দোমাহিত কৰা আহাৰ দোমাহীটো এইটো নামৰ কাৰণে মই গৈ আছোঁ আমাৰ মন্দিৰ আহিয়ে পালোঁ এইটো ৰহি আমাৰ মানে ৰাভাসকলৰ বাবে জনপ্ৰিয় আৰু ৰোহীটো এগিলাচ মাই দিম বুলি ভাবিলোঁ মানে এইটো মানে বিশেষ আৰু এইটো মানে নামত এইটো ৰহিটো পূৰা চলে পূৰা ৰাইজৰ মানুহে খাই আছে কিন্তু তথাপিও আমি ছাইডত আনি অলপ অলপ খাই দিলোঁ নাখাই থাকিব নোৱাৰোঁ ৰাভা মানুহৰ কথা না কি কাইজ তো এইফালে এনেকৈ আহি এইফালে লগবিলাক চবকে লগ পালোঁ তো এইবাৰ যাম আৰু সেয়া ল'ম বুলি ভাবিছোঁ ভিতৰত গৈ সেয়াটো ল'ম তাৰপিছত আপোনালোকক দেখাই আছোঁ কি কি কৰা হয় আমাৰ এইখন পূজাত পূজা বুলি নকয় এইটো আইনাম বুলি কয় এইফালে এইটো আমাৰ মন্দিৰ ভাগৱতী মায়ে মন্দিৰ তো সেয়াটো লৈ তাৰপিছত নিৰ্মালি চামাৰি লৈ দেৱ কথাটো লৈ লওঁ কথা চথা লৈ আমাক দেখাই আছোঁ কি কি হয় এই তো এইখন হ'ল কলৰ ভেল কলৰ ভেলখন পূৰা কলৰ দনা লিখাই পেলাই বনাইছে বহুত কষ্টৰে বনাইছে আমাৰ মানুহকেইজনে আৰু এইখনৰ বিশেষ মানে এইটো আইনামৰ হ'ল এই কলৰ ভেলখনে আৰু এইবিলাক আহান পাতি থৈছে এইফালে আমাৰ ইহঁতক একবাৰ ভাবিলোঁ দেখাই দিওঁ ইহঁতকো ভিডিঅ'টোত কিয়নো ইহঁতে বিৰাট দুখ কৰি থাকে মোৰ আগত কৈ থাকে আমাক কিয় নেদেখা বুলি তো সেইকাৰণে ভিডিঅ'টো কৰি দিলোঁ আৰু এইফালে কমলকৈ আমাৰ ৰাস্তাত দুখুমনিয়ে আছে তো সি আকৌ মাতি দে বিৰাট লাজ কৰে তো মাতিলোঁ ইফালে আহিলা তো ফাইনেলি এনেকৈ লাহে লাহে এইবাৰ শেষৰ পৰ্যায় আহি গ'ল তাৰপিছত এইফালে চাফ চিকুণ কৰি তাৰমানে যিমান আন পাতিছিল না এইখিনি চব ভিতৰত সোমাই দে মানে ফেলখনত তো ভেলখনত সোমাই কিনে অঁতাই দিব লাগে আৰু এইটো পাৱৰা একযোৰত দিব লাগে বোলে তেওঁ সেইখিনি ভৰাই দিলা ভিতৰত তাৰপিছত এনেকৈ যোনে যোনে মানে পাৱৰা চাও কিবা কিবি দিয়ে আৰু ভগৱানৰ নামতে এইবিলাক পাৱৰাবিলাক উৰাই দিলে ইয়াত তাৰপিছত উৰাই দিয়াৰ পিছত এনেকৈ সাজু হ'ব আৰু এইটো মানে ভেলটো লৈ যাব লাগিব আৰু বেলেগত মানে আঁতাই দিব লাগিব এইটো ৰাসবা নাপায় তো এইখন পূজাখন বহুত ডাঙৰ পূজা বুলি কয় আৰু এতিয়া ভটা চতা লগাই দিয়া হ'ল মানে এতিয়া বৰ্তমান ৰাতি গধূলি ছয়টামান বাজিলতো এই জীৱন ৰাভা আৰু চন্দন ৰাভা দুয়োটাই এইখন খেলখন দাঙি লৈ যাব খেলখন এলা নহয় এইখন আছে তথাপিও শক্তিও আছে ইহঁতে এনেকৈ লৈ যাব এতিয়া ক'ত লৈ যাব আপোনালোকে নিশ্চয় দেখা পাব চাই থাকক ভিডিঅ'টো একদম শেষৰ লাগি তো এইবিলাক মানে তিৰোতাবিলাকে যাব পিছে পিছে এনেকৈ মানে আগতেতো বহুত নাম চাম গাই গৈছিল এতিয়া কোনেও একো নাগাই এই আহি পালোঁ আমি পথাৰ পথাৰৰ মাজত লৈ যাম মানে পানীত সেইখন উটাই দিব লাগিব তো সেইকাৰণে আহি পালোঁ পথাৰত পানীৰ মাজে মাজে যাই আছোঁ আমি তাই সেই এতিয়া বৰ্তমান আমি তিনিটা চাৰিটামান যাই আছোঁ পাঁচটামান তো এনেকৈ যাই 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 আহি পূৰা ইহঁতেও দাংচি কিন্তু একো কোৱা নাই সিহঁতে যে গধুৰ হৈছে বুলি কিবা হৈছে বুলি তো এনেকৈ যাই যাই আহি পালোঁ আমি বেছি নাই কিন্তু এতিয়াই থৈ যাব লাগিব উপায় নাই আৰু ইমান দূৰত লৈ যাব নোৱাৰি বহুত দূৰ আহি পালোঁ আৰু আগৰ পৰাই এইখিনি জেগাতে ডেং তই এইখিনি জেগাতে দি কেনে যাওঁ আৰু সেয়া চাওক লৈ ল'ব জীৱন ৰভাই আৰু চন্দ্ৰ নভাই সেয়াটো লৈ কিনে আমি এতিয়া বৰ্তমান তাৰ মন্দিৰলৈকে যাওঁ মন্দিৰত আহি পালোঁ আৰু ইয়াতে হ'ব লাষ্ট পৰ্যায় প্ৰসাদ বিতৰণ প্ৰসাদ বিতৰণ কৰিব এতিয়া মই ৰাইজৰে মানুহ আৰু লগত ময়ো কৰলোঁ তাৰপিছত লাষ্টত খাই লওঁ এইটো প্ৰসাদ চসাদ লৈ ময়ো খালোঁ অলপ খাই কেনে এতিয়া ঘৰত যাম বাই বাই